নমস্কাৰ বন্ধুসকল, মই যিমানৰ আপোনালোকৰ সৈতে মোৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম স্ক্ৰাবিঙৰ ওপৰত। মই আগৰ বহুকেইটা ভিডিঅ'ত কৈছিলোঁ আমি স্ক্ৰাবিং কৰিব লাগে। সেইবাবে মই আজি এই ভিডিঅ'ত ক'ম আমি স্ক্ৰাবিং কেনেকৈ কৰিব লাগে আৰু আমাৰ স্ক্ৰাবিঙৰ ফলত হোৱা বেনিফিটবিলাক কি বা আমি স্ক্ৰাবিং কিয় কৰিব লাগে। সেইবাবে বলক পলম নকৰি ভিডিঅ'টো শুভাৰম্ভ কৰোঁ। নম্বৰ বেনিফিট প্ৰপাৰ ক্লিনিং। স্ক্ৰাবাৰে আমাৰ ফেচখন একদম ভালদৰে চাফা কৰে। আমাৰ স্কিন প'ৰ্ছবিলাকত যিবিলাক অইল ডাৰ্ট পলিউশ্যন আদি লাগি থাকে সেইবিলাক স্ক্ৰাবাৰে একদম ভালদৰে চাফা কৰি দিয়ে। যিটো আপোনাৰ নৰ্মেল ফেচৱাছে কৰিব নোৱাৰে সেইটো আপোনাৰ স্ক্ৰাবাৰে আপোনাৰ স্কিন প'ৰ্ছবিলাকত সোমাই ইয়াৰ ভিতৰৰ লেতেৰা পলিউশ্যন ডাৰ্ট অইল আদি একদম ডিপলি চাফা কৰে। নম্বৰ 2 বেনিফিট ৰিমুভ ডেড স্কিন চেল। আমাৰ মুখত মই এতিয়া কোৱা ধৰণে ডাৰ্ট অইল পলিউশ্যন আদি লাগি থাকে, যাৰ ফলত ই আমাৰ মুখত লাহে লাহে ডেড স্কিন চেলৰ সৃষ্টি কৰে আৰু ডেড স্কিন চেলে আমাৰ মুখখন লাহে লাহে ক'লা কৰি তোলে বা ই আমাৰ মুখৰ নেচাৰেল গ্ল'টো নোহোৱা কৰে। আৰু স্ক্ৰাবাৰৰ ব্যৱহাৰৰ ফলত আমাৰ ডেড স্কিন চেলবিলাক লাহে লাহে নোহোৱা হয় আৰু স্ক্ৰাবাৰে আমাৰ ব্লেক হেড বা হোৱাইট হেড আদিও নোহোৱা কৰে। বন্ধুসকল, এতিয়া মই আপোনালোকক দেখুৱাম আপুনি স্ক্ৰাবিং কেনেকৈ কৰিব লাগে, কিন্তু তাৰে আগতে আপুনি আপোনাৰ মুখখন নৰ্মেল পানীৰে ধুই আহিব। বন্ধুসকল, এতিয়া মই মুখখন নৰ্মেল পানীৰে ধুই আহিলোঁ আৰু এতিয়া মই আপোনালোকক দেখুৱাম স্ক্ৰাবাৰ কেনেকৈ কৰিব লাগে। বন্ধুসকল, মই এইটো স্ক্ৰাবাৰ ইউজ কৰোঁ, কেফিন কফি ফেচ স্ক্ৰাব নেক এণ্ড ৰ। বন্ধুসকল, আপোনালোকে ফাৰ্ষ্ট অলপ হাতত আপুনি স্ক্ৰাবাৰখিনি লৈ ল'ব। বন্ধুসকল, আপোনালোকে স্ক্ৰাবাৰখিনি লৈ গোটেই মুখত এনেদৰে ফাৰ্ষ্ট অলপ অলপকৈ লগাই ল'ব। বন্ধুসকল, এনেদৰে গোটেই মুখত লগাই আপুনি হাতেৰে এনেকৈ লাহে লাহে গোটেই মুখখনত ঘঁহি থাকিব আৰু আপুনি এইটো চাৰ্কুলাৰ মোচনত ঘঁহিব, মানে এনেকৈ ঘূৰণীয়াকৈ আপুনি লাহে লাহে এনেকৈ গোটেই মুখখনত ঘঁহিব। আৰু স্ক্ৰাবিং কৰোঁতে এটা কথা মনত ৰাখিব, আপুনি চকুৰ এইখিনিৰ তলত আপুনি স্ক্ৰাবিং নকৰিব, কাৰণ এইখিনি চাল আমাৰ একদম পাতল হয়। সেইবাবে ইয়াত স্ক্ৰাবিং কৰিলে আপোনাৰ স্কিনখন ডেমেজ হ'ব পাৰে। আৰু বহুতে জোৰত এনেকৈ স্ক্ৰাবিং কৰে, সিহঁতে ভাবে জোৰত স্ক্ৰাবিং কৰিলে আপোনাৰ মুখৰ যিবিলাক পলিউশ্যন ডাৰ্ট আছে বা যিবিলাক ব্লেক হেড হোৱাইট হেড আছে সেইবিলাক সোনকালে ওলাই যাব, কিন্তু এইটো একদম ভুল। এনেকুৱা কৰিলে আপোনাৰ স্কিনখন ডেমেজে হ'ব। সেইবাবে আপোনালোকে একদম লাহে লাহে স্ক্ৰাবিং কৰিব। আপোনালোকে নাকৰ এইখিনি এৰিয়াত স্ক্ৰাবিংখিনি অলপ ভালকৈ কৰিব, এনেকৈ লাহে লাহে একদম। কপালৰ এইখিনিও একদম ভালদৰে কৰিব। আৰু আপুনি স্ক্ৰাবিং কৰি উঠি ডাইৰেক্ট গৈ মুখখন ধুই নিদিব, আপুনি কমেও 5 পৰা 10 মিনিট সময় ৰখিব। বন্ধুসকল, ময়ো 10 মিনিটমান ৰৈ এতিয়া মোৰ মুখখন ধুই আহিলোঁ। আপোনালোকে মোৰ মুখখন চাব পাৰে আগতকৈ কিমান বেছি ক্লিয়াৰ হৈছে, মানে স্ক্ৰাবাৰে মোৰ মুখৰ সকলো ডাৰ্ট পলিউশ্যন অইল আদি আঁতৰাই দিছে। বহুতে স্ক্ৰাবিং কৰি মুখখন ডাইৰেক্ট ধুই দিয়ে, এইটো আপুনি নকৰিব। এইটো কৰিলে আপোনাৰ কোনো লাভ নহ'ব। আৰু আপুনি আপোনাৰ মুখখন বহুত ধুনীয়া আৰু ক্লিয়াৰ হৈছে বুলি আপুনি স্ক্ৰাবিং সদায় নকৰিব, সপ্তাহত এদিন কৰিব। আপুনি এইটো অভাৰ ইউজ কৰিলে আপোনাৰ স্কিনখন বেছি ড্ৰাই হৈ যাব আৰু আপোনাৰ স্কিনৰ যিটো নেচাৰেল মইশ্চাৰ আছে সেইটো ই ধ্বংস কৰিব। আপোনাৰ স্ক্ৰাবিঙৰ ফলত কিবা লাভ হৈছে নে নাই আপুনি এইটো কেনেকৈ গম পাব? আপুনি এইটো গম পাবলৈ হ'লে আপুনি স্ক্ৰাবিং কৰাৰ আগত আপুনি এখন চেলফি তুলিব আৰু আপুনি 2 সপ্তাহমান পাছত, মানে সপ্তাহত এদিনকৈ স্ক্ৰাবিং কৰাৰ কথা কৈছোঁ, আপুনি 2বাৰ স্ক্ৰাবিং কৰাৰ ফলত আপুনি এখন চেলফি তুলিব। 2খন চেলফি চাই আপুনি নিজে গম পাব আপোনাৰ স্কিনখন আগতকৈ কিমান বেছি ধুনীয়া হৈছে, বা আপুনি আইনাত চালেও গম পাব। বাৰু বন্ধুসকল, এই আছিল আজিৰ ভিডিঅ'টো। আশা কৰোঁ ভিডিঅ' চাই ভাল পালে, আৰু যদি ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি আমাৰ ফেমিলি হৈ যাওক। আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব নাপাহৰিব, লিংক ইন ডেছক্ৰিপশ্যন। বাৰু বন্ধুসকল, আজিলৈ বাই। পুনৰ নতুন ভিডিঅ'লৈ আপোনালোকক লগ পাম। তেতিয়ালৈ ষ্টে হেল্ডি, ষ্টে কানেক্টেড, বিফিট অসমত ভাষা লাগছি যাওঁ।